কনেল কবিতা ঘৰ এটা শিশুসকলৰ নামত উৎসৰ্গিত অনুষ্ঠান বিশেষকৈ ইয়াৰ শিশুসকলৰ বাবে সৰ্বাংগীন বিকাশৰ বাবে আমি আজি বিগত 28টা বছৰে আমি বিভিন্ন ধৰণৰ কামবোৰ কৰি আহিছোঁ এবাৰ আমাৰ 29 সংখ্যক প্ৰতিষ্ঠা দিৱস এই প্ৰতিষ্ঠা দিৱসত আমি দুটা কৰোণা মহামাৰীৰ পিছত প্ৰথমটো অনুষ্ঠান অনুষ্ঠিত কৰিবলৈ চেষ্টা কৰিছোঁ ইয়াৰ আমাৰ যথেষ্ট ভুল ক্ৰুটি হৈছে সেইবোৰ আমি মাৰ্জনা কৰিব বিচাৰিছোঁ বা যিয়ে নহওক আজি গোটেই অহা উদুলি মুদুলি হৈ আছে প্ৰায় 300 সকলে ইয়াত অংশগ্ৰহণ কৰিছে বিভিন্ন গীত নাট নৃত্য বিভিন্ন দিশত চিত্ৰকলা আদিত গতিকে এইটো এটা সঁচাই আমাৰ কাৰণে এটা গৌৰৱৰ কথা ইয়াত অভিভাৱকসকলে ৰহাবেশী ৰাইজে আমাক বিশেষভাৱে সহায় কৰিছে গতিকে শিশুসকলৰ উৎকৰ্ষ সাধনে আমাৰ মূল লক্ষ্য আৰু এই লক্ষ্যৰে আমি আগুৱাই গৈছোঁ আৰু আগলৈ আগুৱাই যাম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।